উখল মাখল নীলাচল অগণন ভক্তৰ সমাগমত প্ৰাণ পাই উঠিছে কামাখ্যা দেৱালয়। দেশৰ বিভিন্ন প্ৰান্তৰ বহু ভক্তই ভিৰ কৰিছে নীলাচল পাহাৰত। হাছিলা বিল আৰু উৰ্পদ বিলক প্ৰদান কৰা হ'ল বিশেষ মৰ্যাদা। ৰাজ্যিক কেবিনেটে প্ৰদান কৰিছে এই মৰ্যাদা। কি মৰ্যাদা আমি আলোচনা কৰিম আজিৰ ভিডিঅ'ত। নৰূপত সজাই তোলা হৈছে গুৱাহাটীৰ তাৰকাগৃহ। মাল্টি এক্টিভিটি চেণ্টাৰ হিচাপে সজাই তোলাৰ প্ৰচেষ্টা কৰা হৈছে আমাৰ গুৱাহাটীৰ তাৰকাগৃহ। এনেকুৱা সাম্প্ৰতিক সময়ৰ বহুতো খবৰ লৈ মই অংকুৰজ্যোতি কলিতাই সকলোকে স্বাগতম জনাইছো EduAid ডেইলি নিউজৰ আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ, য'ত আমি সাম্প্ৰতিক সময়ৰ কিছু খবৰৰ কথা আলোচনা কৰিম। আজি 23 জুন, অম্বুবাচী মহাযুগ 2025ৰ আজি দ্বিতীয়টো দিন। প্ৰতি বছৰৰ দৰে এই বছৰো উলহ মালহেৰে আয়োজন কৰা হৈছে 22 জুনৰ পৰা 26 জুনলৈ অম্বুবাচী মহাযুগ। নীলাচল স্থিত কামাখ্যা মন্দিৰত ভিৰ কৰিছে এই দেশৰ বা বিদেশৰ বিভিন্ন ভক্তই। অম্বুবাচী মহাযুগ উপলক্ষে কালি অৰ্থাৎ 22 জুন তাৰিখে দিনৰ 2:56 ইতিমধ্যে মন্দিৰৰ মূল দুৱাৰ বন্ধ কৰা হৈছে আৰু 26 জুন তাৰিখে পুৱা 3:19 মন্দিৰৰ দুৱাৰ মুকলি কৰা। প্ৰায় 12 লাখতকৈও অধিক ভক্তৰ সমাগম ঘটিব বুলি আমাৰ ৰাজ্য চৰকাৰে হ'ব বুলি ৰাজ্য চৰকাৰে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে আৰু লগতে চৰকাৰী তথা বেচৰকাৰী বিভিন্ন সংস্থাইও ভক্তসকলৰ সুবিধাৰ্থে নানা ধৰণৰ কাৰ্যসূচী হাতত লৈছে। গতিকে মা কামাখ্যাই সকলোকে আশীৰ্বাদ কৰক, তাৰে প্ৰাৰ্থনা কৰি আহিছো আমাৰ পৰৱৰ্তী খবৰটোলৈ। কালি ৰাজ্যিক কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা আমি দেখা পাইছিলো। তাৰ ভিতৰত এটা উল্লেখনীয় সিদ্ধান্ত আছিল গোৱালপাৰাস্থিত উৰ্পদ বিল আৰু হাছিলা বিলক সংৰক্ষিত বনাঞ্চলৰ বাবে প্ৰস্তাৱ অনুমোদন কৰা হৈছিল। গোৱালপাৰাত অৱস্থিত উৰ্পদ বিল, যি প্ৰায় 1256 হেক্টৰ জুৰি আৱৰি আছে, আৰু হাছিলা বিল, যি 245 হেক্টৰ জুৰি আৱৰি আছে, এই বিলক প্ৰদান কৰা হ'ব সংৰক্ষিত বনাঞ্চলৰ মৰ্যাদা, যিয়ে গোৱালপাৰাৰ লগতে সমগ্ৰ অসমৰ জৈৱ বৈচিত্ৰ্য সংৰক্ষণত এক গুৰুত্বপূৰ্ণ ভূমিকা ল'ব। আমি হয়তো গোৱালপাৰা গ'লে বহুতে ফুৰিবলৈ যায় উৰ্পদ বিলক সংৰক্ষিত বনাঞ্চল কৰাৰ পিছত বহুতে হয়তো উৰ্পদ বিললৈ ফুৰিবলৈ যায়। উৰ্পদ বিলক সংৰক্ষিত বনাঞ্চল কৰাৰ পিছত ইয়াৰ পৰ্যটকৰ সংখ্যা যে বাঢ়িব তাত কোনো সন্দেহ নাই। গতিকে অসম ৰাজ্যিক কেবিনেটৰ এই সিদ্ধান্তক আমি শ্ৰদ্ধাৰে আদৰণি জনাইছো। আহিছো আমাৰ তৃতীয়টো খবৰলৈ। এটা ইনস্পিৰেশ্যনেল ষ্টৰী বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে লৈ আহিছো। সততে আমি আলোচনা কৰো যে আমি অৰণ্য ধ্বংস কৰি আছো, বনাঞ্চল ধ্বংস কৰিছো, কিন্তু তাৰ মাজত কিছুমান এনে ব্যক্তিও আছে যিয়ে বনাঞ্চল বা পৃথিৱীখন সেউজীয়া কৰি ৰখাৰ বাবে এককভাৱে প্ৰচেষ্টা চলাই আহিছে। তাৰ ভিতৰত এজন অন্যতম ব্যক্তি হৈছে উত্তম কুমাৰ দাস ডাঙৰীয়া। আজি আছাম ট্ৰিবিউনত এটা আৰ্টিকেল পাব্লিছ হৈছে। আৰ্টিকেলটো লিখিছে পুলকেশ দাসে, য'ত উত্তম কুমাৰ দাসৰ বিষয়ে লিখা হৈছে। তেওঁ এককভাৱে বঙাইগাঁও, ৰঙিয়া, যোগীঘোপা আদিকে কৰি নামনি অসমৰ প্ৰায় কেইখন ঠাইত 100তকৈও অধিক গছ ৰোপণ কৰি পৃথিৱী সেউজীয়া কৰাৰ প্ৰচেষ্টা কৰিছে। গতিকে ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাওঁ যে এনেকুৱা ইনস্পিৰেশ্যনেল ষ্টৰীৰ পৰা কিছু শিক্ষা লোৱা আৰু তোমালোকেও হাতে কামে লগা, যাতে আমাৰ পৃথিৱীখন আৰু বেছি সেউজীয়া হয়, আমাৰ বাবে আৰু মংগলদায়ক। পৰৱৰ্তী খবৰটোলৈ আগবাঢ়িছো। আমাৰ গুৱাহাটীৰ তাৰকাগৃহক নৰূপত সজাই তোলা হৈছে। মাল্টি এক্টিভিটি চেণ্টাৰ হিচাপে গঢ়ি তোলাৰ প্ৰচেষ্টা কৰা হৈছে গুৱাহাটীৰ তাৰকাগৃহ। 15D হল, VR ষ্টুডিঅ', স্পেচ গেলাৰী আদি বিভিন্ন সংখ্যক আন্তঃগাঁথনিৰে পৰিপূৰ্ণ কৰা হ'ব আমাৰ গুৱাহাটীৰ এই তাৰকাগৃহ, য'ত আৰু বেছি লোকৰ সমাগম ঘটিব। বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এয়া এক খুবেই ভাল পদক্ষেপ, কাৰণ ছাত্ৰ ছাত্ৰীসকলে যেতিয়া তাৰকাগৃহ চাবলৈ যাব, স্পেচ ৰিলেটেড বিভিন্ন কথা তেওঁলোকে শিকিব পাৰিব। গতিকে আগন্তুক দিনত তাৰকাগৃহৰ এই নৰূপে যে পৰ্যটকৰ সংখ্যা বৃদ্ধি কৰিব তাত কোনো সন্দেহ নাই। আৰু এইবাবে আমি লগতে তাৰকাগৃহৰ ফালৰ পৰা ষ্টেট লেভেল ৱৰ্কশ্বপো অৰ্গেনাইজ কৰা হ'ব বুলি আমি ইতিমধ্যে জানিব পাৰিছো। গতিকে এই সুযোগ যেতিয়া আহিব, ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ এই সুযোগ গ্ৰহণ কৰিব। কেইদিনমান আগত আমি পৰিৱেশন কৰিছিলো যে পাৰফৰ্মিং গ্ৰেডিং ইণ্ডেক্স হিচাপত আমাৰ অসমৰ অৱস্থা খুবেই বেয়া আছিলে। অসমে ছেকেণ্ড লোৱেষ্ট গ্ৰেড অৰ্জন কৰিবলৈ সক্ষম হৈছিলে এই ৰেংকিং ব্যৱস্থা। অসমৰ শিক্ষা ব্যৱস্থাৰ ক'ত কমি হৈ আছে, ক'ত অসমৰ শিক্ষা ব্যৱস্থাই দেশৰ আন শিক্ষা ব্যৱস্থাসমূহৰ লগত ফেৰ মাৰিব পৰা নাই। আমি জানো যে নেশ্যনেল এডুকেশ্যন পলিচি 2020 লঞ্চ হোৱাৰ পিছত আমাৰ শিক্ষা ব্যৱস্থাত কিছুমান পৰিৱৰ্তন আহিছে।
আমাৰ অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদেও আমাৰ পৰীক্ষাৰ পেটাৰ্ণসমূহ চেঞ্জ কৰিছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই পেটাৰ্ণত শিক্ষা লাভ কৰাত কিছু অসুবিধা পাইছে কিহৰ বাবে পিছ পৰি আছে আমাৰ ছাত্ৰ ছাত্ৰীসকল বা আমাৰ শিক্ষা ব্যৱস্থা এই ক্ষেত্ৰত আমি জনাব খোজো যে আমাৰ EduAid লাৰ্ণিঙে ন্যাশনাল এডুকেশ্যন পলিচি আৰু অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদৰ যি নতুন পেটাৰ্ণ সেই হিচাপত ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদান কৰাৰ ব্যৱস্থা কৰিছে আৰু এই শিক্ষা ছাত্ৰ ছাত্ৰীসকলে ঘৰতে বহি আৰামত তেওঁলোকে এই শিক্ষা লাভ কৰিব পাৰিব আমাৰ শিক্ষকসকলে এই ক্ষেত্ৰত যথেষ্ট কষ্ট কৰি আছে যাতে ছাত্ৰ ছাত্ৰীসকলে ঘৰতে বহি কোৱালিটি এডুকেশ্যন লাভ কৰিব পাৰে গতিকে এতিয়া যিসকল ছাত্ৰ ছাত্ৰীয়ে চাই আছে তেওঁলোকৰ মনত হয়তো আহিব পাৰে EduAidেনো এনেকুৱা কি কাম কৰে য'ত তেওঁলোকে নতুন পেটাৰ্ণৰ শিক্ষা লাভ কৰিব পাৰে তাকো ঘৰতে বহি EduAid লাৰ্ণিঙে কৰে কি লাইভ ক্লাছেছ সকলো ছাত্ৰ ছাত্ৰীক লাইভ ক্লাছ প্ৰদান কৰা হয় লগতে প্ৰভাইড কৰা হয় ই-বুকছ আৰু সময় সাপেক্ষে অনুষ্ঠিত কৰি থকা হয় কুইজ তাৰপিছত ডেইলি প্ৰেক্টিছ পেপাৰ প্ৰদান কৰা হয় নোটছ দিয়া হয় Asced আউটৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ যদি কিবা ডাউট থাকে তেওঁলোকে Asced আউটৰ জৰিয়তে সুধিব পাৰে আৰু খুবেই ইণ্টাৰেষ্টিংকে এনিমেটেড ভিডিঅ' লেকচাৰছো ছাত্ৰ ছাত্ৰীসকলে চাব পাৰে য'ত তেওঁলোকে পঢ়াটো এটা ভিডিঅ' গেমৰ নিচিনাকৈ আয়ত্ত কৰিব পাৰে ইয়াৰ লগতে আৰু কি কৰে EduAidে প্ৰভাইড কৰে মেণ্টৰশ্বিপ ছাত্ৰ ছাত্ৰীসকলৰ আমি দেখা পাওঁ বিভিন্ন অসুবিধা হয় পৰীক্ষা আহিলে তেওঁলোকে নাৰ্ভাছ ফিল কৰে বা বিভিন্ন অসুবিধাৰ সন্মুখীন হয় আমাৰ EduAidে প্ৰভাইড কৰে মেণ্টৰশ্বিপ ছাত্ৰ ছাত্ৰীসকলক গাইড কৰাৰ কাৰণে তাৰ লগতে বুকমাৰ্কছৰ ব্যৱস্থা আছে ছাত্ৰ ছাত্ৰীসকলে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন যদি চাব খোজে বা প্ৰেক্টিছ কৰিব খোজে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ ব্যৱস্থা আছে আৰু সময়ে সময়ে EduAid লাৰ্ণিঙে অনুষ্ঠিত কৰি থাকে বিভিন্ন ডেছক্ৰিপটিভ আৰু MCQ টেষ্ট গতিকে যিসকলে EduAidত এতিয়াও জইন হোৱা নাই তলত দিয়া নম্বৰত যোগাযোগ কৰি পেলাই আমাৰ EduAid লাৰ্ণিঙৰ এই প্ৰচেষ্টাত ভাগ ল'ব পাৰে আৰু EduAid লাৰ্ণিঙৰ লগত জড়িত হোৱাৰ পিছত ছাত্ৰ ছাত্ৰীসকলে যে আমাৰ এই নতুন শিক্ষা ব্যৱস্থাত নাম কৰিব পাৰিব তাত সম্পূৰ্ণ গেৰাণ্টি আছে উন্নতিৰ শিখৰলৈ আমাৰ অসমৰ শিক্ষা ব্যৱস্থা যে আৰু উঠি যাব তাতো কোনো সন্দেহ নাই EduAid লাৰ্ণিঙত মই ছ'চিয়েল চায়েন্স পঢ়াওঁ আৰু আজি আমাৰ ছ'চিয়েল চায়েন্সৰো এটা MCQ টেষ্ট অনুষ্ঠিত কৰা হ'ব গতিকে মই এতিয়া যাওঁ মোৰ কুৱেশ্যন পেপাৰ বনাব আছে ASSEBৰ নতুন পেটাৰ্ণ মতে গতিকে পুনৰ লগ পাম আন এটা ভিডিঅ' লৈ আপোনালোকে যদি এই ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ